নাই তাই সি মৰমহে কৈছে ক'ব নোৱাৰা হৈ গৈছে চা ডুগু দাদাই ক'ব নোৱাৰা গৈছে সদায় বিচনাত থাকি এজনী কেনেকৈ তললৈ আহি গ'ল বুলি অ' চা কিমান থাকিছে নাই মেগুৰ হিলাইছে চোৱা অ যেতিয়া দাদা পু চিলাইগৈ না উচৰা মানে উচৰা পিয়াৰ উভৰ আহে আই শুনি এ কোন এজনী এ সোণমণি আমাৰ সোণমণি হয় এজনী হে ই ই সোণমণি ডুগু চিট চিট ডুগু চিট চিট আ ডুগু ডুগু চিট ইমান ডুগু চিট চিট আ গুড বয় ডুগু দাদা তেনেকুৱা পাৰ্চা নাই